মহানগরীত পুনৰ চলিব উচ্ছেদ অভিযান বৰবাৰীৰ পাহাৰ এলেকাত জিএমডিএৰ উচ্ছেদ অভিযান পাহাৰত অবৈধভাৱে বসবাস কৰা লোকসকলৰ বাসগৃহত চলোৱা হৈছে উচ্ছেদ পূৰ্বে জাননী জাৰি কৰিছিল জিএমডিএ বৰ্তমানলৈকে ছটাকৈ বাসগৃহত চলোৱা হৈছে উচ্ছেদ বৰবাৰী উচ্ছেদ চলোৱা স্থানত চৰকাৰে নিৰ্মাণ কৰিব আৰবান ফৰেষ্ট উচ্ছেদক লৈ বৰবাৰী যুদ্ধ সদৃশ পৰিৱেশে এতিয়া বিৰাজ কৰিছে আমি দৃশ্যাংশ আপোনালোকক দেখুৱাইছো ইয়াৰ অভিযান ইতিমধ্যে আৰম্ভ হৈছে উচ্ছেদ অভিযান আৰম্ভ কৰিছে কেইবাটাও বাসগৃহৰ এয়া উচ্ছেদ চলোৱা হৈছে ঘৰৰ বয় বস্তুসমূহ এইধৰণে বাহিৰলৈ লৈ অনা হৈছে পূৰ্বে জিএমডিএ জাননী জাৰি কৰিছিল আৰু আজিৰ পৰা এয়া আৰম্ভ হৈছে উচ্ছেদ অভিযান বৰ্তমানলৈকে ছটাকৈ বাসগৃহত ইতিমধ্যে উচ্ছেদ চলোৱা হৈছে বুলি জানিব পৰা গৈছে উচ্ছেদ চলোৱা স্থানত চৰকাৰে নিৰ্মাণ কৰিব আৰবান ফৰেষ্ট আৰু এয়া উচ্ছেদ অভিযানৰ দৃশ্যাংশ আমি আপোনালোকক দেখুৱাইছো সেই স্থানৰ পৰা পোনপটীয়া সম্প্ৰচাৰত আমি আপোনালোকক দেখুৱাম তাত উপস্থিত আছে আমাৰ সাংবাদিক শচীন শ্যামন্ত বৰা আমি পোনে পোনে শচীনৰ ওচৰলৈ গৈছো এই মুহূৰ্তত শচীন আপোনাৰ ওচৰলৈ গৈছো আজিৰ দিনটো যিহেতু উচ্ছেদ অভিযান ইতিমধ্যে আৰম্ভ হৈছে প্ৰায় ছটাকৈ বাসগৃহ ইতিমধ্যে উচ্ছেদ অন্ত পৰিছে বৰ্তমান উচ্ছেদ অভিযান কি ধৰণে চলি আছে কিমান সময়লৈ এই উচ্ছেদ অভিযান চলিব শচীন হয় নাজমিন চাওক জি এম ডি এ ফালৰ পৰা জাননী প্ৰেৰণ কৰিছিলে আৰু জাননীৰ ভিত্তিতে বৰ্তমান সময়ত বৰবাৰী জিলাত এই অভিযান চলাই থকা হৈছে আৰু এনেদৰে এটা দুটাকৈ বৰ্তমান সময়ত এই ঘৰখন ভাঙি থকা হৈছে আজিৰ দিনটো তিনিটাকৈ যি ঘৰ সেই ঘৰ ভঙা হৈছে তাৰ সমান্তৰালকৈ তিনিটাকৈ ঘৰ ভঙা নাই কিয়নো হাইকৰ্টৰ ফালৰ পৰা জাননী প্ৰেৰণ কৰিলে বা নিৰ্দেশ প্ৰেৰণ কৰিলে এই ঘৰসমূহ ভাঙিব পাৰিব আৰু আটাইতকৈ ডাঙৰ কথাটো হ'ল বহু লোক অবৈধভাৱে ইয়াত বাস কৰি আছিলে কাৰণ বহু সময় দেখিবলৈ পোৱা যায় যে এই ঠাইৰ পৰা মাটিসমূহ খহি যায় আৰু তাৰ সমান্তৰালত বানপানীকে সমস্যা ধৰি বহুখিনি সমস্যাৰ সৃষ্টি হয় আৰু আটাইতকৈ ডাঙৰ কথাটো হ'ল জি এম ডি এ ফালৰ পৰা এটা প্ৰজেক্ট নিৰ্মাণ কৰা হৈছে আৰবান ফৰেষ্টৰ কাৰণে বহু সময়ত বহু সমস্যাৰ সৃষ্টি হৈছিলে এই ঘৰসমূহৰ কাৰণে তাৰ সমান্তৰালকৈ আজি দিনটো দেখিবলৈ পোৱা গৈছে যে এনেদৰে জি এম ডি এ ফালৰ পৰা আহি পেলাই বৰ্তমান সময়ত এই ঘৰসমূহ বৰ্তমান সময়ত এটা দুটাকৈ ভাঙি থকা হৈছে আৰু সেই দৃশ্য পোনপটীয়া সম্প্ৰচাৰযোগে আমি প্ৰতিদিন টাইমত এক্সক্লুচিভলি দেখিবলৈ যত্ন কৰিছোঁ এই দৃশ্য বৰ্তমান সময়ত এনেদৰে ভাঙি থকা হৈছে এটা দুটাকৈ ঘৰসমূহ আজিৰ দিনটোত মোৰ তিনিটাকৈ ঘৰ ভাঙিব তাৰ সমান্তৰালকৈ হাইকৰ্টৰ পৰা নটিচ নহালৈকে সেই তিনিটা বাকী যি তিনিটা ঘৰ আছে সেই তিনিটা ঘৰ ভাঙিব নোৱাৰিব কাৰণ জাননী প্ৰেৰণ কৰিলে ভাঙিব পাৰিব আৰু এনেদৰে বৰ্তমান সময়ত আমি দেখিবলৈ যত্ন কৰিছোঁ ঘৰৰ আচবাব সকলোবোৰ উলিয়াই থোৱা হৈছে আটাইতকৈ ডাঙৰ কথাটো হ'ল যে জাননী প্ৰেৰণ কৰা হৈছিল জাননী প্ৰেৰণ কৰাৰ ভিত্তিতে বৰ্তমান সময়ত তেখেতসকলৰ সেই ঘৰসমূহ দুদিন পূৰ্বে তেখেতসকলে সময় পাইছিল আৰু তাৰ পৰিপ্ৰেক্ষিতত বৰ্তমান সময় ঘৰসমূহ হেৰি কৰি থকা হৈছে আৰু আমি সেই দৃশ্যাংশ কেৱল প্ৰতিদিন টাইমৰ দৰ্শকসকলক দেখিবলৈ যত্ন কৰিছোঁ এনেদৰে বৰ্তমান সময় এই ঘৰসমূহ ভাঙি থকা হৈছে তাৰ সমান্তৰালকৈ যি আচবাবসমূহ আছিলে এই আচবাবসমূহ এনেদৰে উলিয়াই ইয়াত ৰখা হৈছে আৰু জাননী প্ৰেৰণ কৰিছিলে জানিব পৰা মতে জাননী প্ৰেৰণৰ ভিত্তিতে আজিৰ দিনটোত সেই ঘৰখন ভঙা হৈছে বাইদেউ আছে মই পোনে পোনে আপোনাৰ কাষলৈ আহিছোঁ আপোনালোকক নটিচ দিছিলে নাই দিছিলে নটিচ দিছিলে আপোনালোক ইয়াত কিমান দিনৰ পৰা বাস কৰি আছিলে ইয়াতেতো আমি 11ৰ পৰা আছোঁ 2011 চনত মাটিতে কিনিছিলোঁ আমি মাটিছোঁ কিনিছিলে হয় কিমান দিনৰ পৰা আপোনালোকক নটিচ দিছিলে কিমান দিনৰ আগত নটিচ আমাক 17 আগষ্টত দিছিলে 17 আগষ্টত দিছিলে আৰু এতিয়া ইয়াৰ পিছত আপোনালোক ক'ত যাব এতিয়াতো ভাড়া ঘৰো নাপায় না আৰু তাত যাব লগা একোৱে নাই আৰু ৰাতিপুৱা আহিছে একো একদম পানীও খোৱা নাই এতিয়ালৈকে আৰু যাব লগা তাই নাই সেনেকুৱাকৈ ৰুম ভাড়াও নাপায় ফিল আকৌ বিল এভেকশ্যন হোৱাৰ পৰা ৰুম নোপোৱা হৈছে এতিয়া কি হয় নাজানো আৰু এতিয়া এইবিলাক বতৰ বৰষুণ দিলে এইবিলাক বস্তু এনেকৈ থৈ দিব লাগিব এতিয়া চব আছে সমস্যা ক'ব নালাগে আৰু এখন ঘৰ পাতোঁতে কিমান কষ্ট এতিয়া ভাঙোতেতো 5 মিনিটে নালাগিলে তাতেতো আমিতো এনেকুৱা নহয় যে আমাৰ চাকৰি আছে কিবা আছে সাধাৰণ এখন অ'টো চলাই খাই আছোঁ আৰু আজিকালি অ'টোৰ ইনকাম চিনকামো নাই তেওঁ যদি লাগে মাটিখিনি তেতিয়াহ'লে আমাক কিবা এটা দিয়ক স্থাপন দিয়ক বা ক'ৰবাত অলপ মাটি দিয়ক দি পেলাই এইটো ঘৰে আমাক তাতে পাতিব দিয়ক তাৰপিছত আৰু তেওঁ যেতিয়া প্ৰজেক্টটো আৰম্ভ কৰে তেতিয়া প্ৰজেক্টৰ তেতিয়া আমাৰখিনি লওক এতিয়া প্ৰজেক্টৰ একোৱে হোৱা নাই ইমান দিন আগৰ পৰা মানুহবিলাকক হাৰাশাস্তি কৈছে যে গছপুলিসমূহ ৰুই থোৱা আছে গছপুলিসমূহ মৰি যাব এনেকুৱা শংকা আহিছে কাৰণ আপোনালোক ঘৰখন ভাঙি দিছে বুলি কৈছে গছ আৰু এই ছেপ্টেম্বৰ মাহত গছ ৰুলে গছ বাচি থাকিব নেকি কওকচোন আৰু এতিয়া কিমান গছ আছে পাহাৰত গছ ৰুৱে নেকি কওকচোন বাৰু গছ ৰুব লাগে ক'ত য'ত মানুহ হেৰি মেইন মেইন ঠাইবিলাকত গছ ৰুব লাগে য'ত নেকি বিল্ডিং গছ কাটি বিল্ডিং বান্ধিছে আৰু ইয়াতে পাহাৰত গছ কাটি পেলাই গছ ৰুইছে এইটো কেনেকুৱা কথা কওকচোন কিমান চনৰ পৰা আছিলে বুলি ক'লে 2011ৰ পৰা 2011ৰ পৰা আছিলে এতিয়া কিমান দিনৰ আগত নটিচ দিছিলে আপোনাক আগষ্ট 17 তাৰিখে দিছে আগষ্ট 17 তাৰিখে আৰু কেতিয়া আহিছিলে ভাঙিবলৈ কাৰণে আজি ঘৰ আজি আহিছে জাষ্ট আৰু কোনো কোৱা চোৱা নাই তাৰমানে আমাক কৈছিলে নাৰায়ণ ডেকাই ছাৰে কৈছিলে বোলে হেৰি আগতে ক'লে কি প্ৰজেক্টটোৰ কাম লাগে তাৰলৈকে আমি সীমাটো দি ল'ম সীমা দিলে যদি আমাৰ ধৰ দেখাই দিয়াৰ কাৰণে আমাৰ দুঘৰক মানে নটিচ দিয়া হৈছিলে কৈছে যদি মানে ঘৰত নটিচ দিছিলে
ছঘৰ তাৰমানে চাৰিঘৰ কাৰণে নটিচ, দুঘৰ দুটা খালী প্লট আছিলে। তাৰপিছত এই খালী প্লট দুটা খালী প্লট মানুহ নাই কাৰণে আমাৰ দুঘৰ দি থৈ গ'লে। তেন্তে তাৰপিছত নাৰায়ণ ছাৰক আমাৰ কমিটি মানুহে ক'লে সেইখিনি কথা কওঁতে কৈছে ঠিকে আছে। আপোনালোকে সুবিধাবোৰ কেনেকৈ পাইছিলে? আপোনালোকে অবৈধ দিছে পানীৰ সুবিধা দিছে অকণপৰা কংগ্ৰেছ অকণপৰাই আমাক পানীৰ সুবিধা দি থৈ গৈছে, তাতে লিখাই আছে সেইখিনিত অকণপৰাই দিছে। কিন্তু বহুতে কৈছে আপোনালোকে অবৈধভাৱে ইয়াত আছিলে। কিয় থাকিম অবৈধভাৱে? আমাৰ চব লিখেল কাগজ চাগজ আছে। আমাৰ কিহৰ কাৰণে তেতিয়া আপোনালোকে উচ্ছেদ কৰিলে? এতিয়া তেওঁ যদি ঘনীয়েকৰ নামত চব মাটিখিনি, অসমৰ মাটিখিনি ল'ব বিচাৰে, সেইটোতো আৰু আমাৰ ক'ব উপায় নাই, হয়নে নাই? এতিয়া তেওঁলোকে জানে আৰু এতিয়া কিহৰ কাৰণে আমাৰ অবৈধ বুলি ভাবিছে। আৰু জি এম ডি আপোনাৰ নাইন ডেকাটো কৈছে আপোনালোকৰ অবৈধভাৱে ইয়াত আছিলে, আৰু সেইকাৰণে আজি আপোনালোকে নটিচ দি পেলাই ঘৰখন উঠাই পেলাই আহিছে। মাটিবোৰ আপোনালোকে মাটিবোৰ ৰঙা ৰঙা মাটিবোৰ আপোনালোকে খান্দিছে, বহুখিনি সমস্যা হৈছে বোলে। এতিয়াতো আমাৰ কোনো প্ৰব্লেমেই নাই ইয়াতে শংকৰনগৰ, মাটি আজিলৈকে খহাৰ হেৰি নাই, ইমান বৰষুণ দি আছে, আমাৰতো ইয়াতে ক্ষতি হয়, কাৰো ক্ষতি অনুষ্ঠিত হোৱা নাই, একো মাটি চাটি ভাঙি একো এইবিলাক খহা চহাৰ আমাৰ চিষ্টেম, আপুনি নিজে দেখে চাওক, কোনো মানুহৰ কাৰো ক্ষতি বহুত সমস্যা হ'বনে? হ'বতো, এতিয়া সমস্যা কিয় নহ'ব? আৰু এয়া আছিলে আৰু উচ্চেদিত লোকসকল, উচ্চেদিত লোকসকলে কৈছিলে তেখেতসকলে কাৰেণ্টৰ পৰা ধৰি সকলোবোৰ সুবিধা দিছিলে অকণ বৰাৰ দিনত, বিধায়ক অকণ বৰাৰ দিনত তেখেতসকলক এইসমূহ সুবিধা কৰি দিছিলে, তাৰ কাৰণে তেখেতসকলে 2011 চনৰ পৰা এই ঠাইত বাস কৰি আছে। আৰু যিটো প্ৰজেক্ট বনাব আৰ্বান ফৰেষ্ট, সেই আৰ্বান ফৰেষ্টৰ কাৰণে বৰ্তমান সময়ত যি উচ্ছেদ অভিযান, সেই উচ্ছেদ অভিযান চলি আছে। আৰু পোনপটীয়া সম্প্ৰচাৰ যোগে আমি কেৱল এক্সক্লুচিভলি প্ৰতিদিন টাইমৰ দৰ্শকসকলক সেই দৃশ্য দেখিবলৈ যত্ন কৰিছোঁ। এনেদৰে বৰ্তমান জি এম ডি ফালৰ পৰা পুৱাৰ ভাগৰ পৰা উচ্ছেদ চলাই থকা হৈছে, ছটাকৈ ঘৰ, তাৰে তিনিটা ঘৰ আজিৰ দিনটোত ভাঙিছে আৰু তাৰ তিনিটা বাকী তিনিটা ঘৰ যিহেতুকে উচ্চ ন্যায়ালয়ত এই বিষয়টো গৈ আছে, গতিকে জাননী নোহোৱালৈকে সেই ঘৰবোৰ ভাঙিব নোৱাৰিব। ভিডিঅ' চালি চাৰজন আছে, চাৰজনে দেখুৱাইছে সমগ্ৰ দৃশ্যাংশ। আৰু আটাইতকৈ ডাঙৰ কথা হ'ল ইয়াত বৰ্তমান সময়ত যিসমূহ ঘৰ সেই ঘৰসমূহ ভাঙি পেলোৱা হৈছে, আৰু পুৱাৰ ভাগতে এনেদৰে যি আচবাবসমূহ তেখেতসকল উলিয়াই পেলাই তেখেতসকল বাহিৰত নিজৰ ঘৰখন ভঙা, সেই সপোনৰ ঘৰখন ভঙা তেখেতসকলে চাই ৰ'বলগীয়া হৈছে। উপায় নাইকিয়া হৈছে, কাৰণ এটা কথা ক'ব লাগিব, জি এম ডিক আমি যেতিয়া সুধিছিলোঁ তেখেতসকলে কৈছে যে তেখেতসকলে অবৈধভাৱে আছিলে আৰু তাৰ কাৰণে তেখেতসকলক নটিচ পিৰিয়ড দিয়া হৈছিলে, আৰু নটিচ পিৰিয়ডৰ ভিত্তিত তেখেতসকলৰ ঘৰসমূহ ভাঙি দিয়া হৈছে। আৰু এনেদৰে আপোনালোকক দেখুৱাইছোঁ আমি প্ৰতিদিন টাইমৰ দৰ্শকসকলক কেৱল এক্সক্লুচিভলি এই দৃশ্যাংশ আমি দেখিবলৈ যত্ন কৰিছোঁ। এনেদৰে বৰ্তমান পাহাৰ টিলা তথা বৰবাৰী শংকৰনগৰ যি পাহাৰ টিলা, সেই পাহাৰ টিলাত বৰ্তমান সময়ত এই যি উচ্ছেদ অভিযান, সেই উচ্ছেদ অভিযান চলি থকা হৈছে। এনেদৰে ঘৰসমূহ ভাঙি থকা হৈছে, তাৰ সমান্তৰালকৈ ফৰেষ্টৰ সমান্তৰালকৈ জি এম ডিৰ লোকসকলো আহি বহু প্ৰশাসন পুলিচ প্ৰশাসন মোতায়েন কৰা হৈছে, কাৰণ অপ্ৰীতিকৰ যি পৰিস্থিতিৰ উদ্ভৱ হ'বৰ শংকা দেখি বৰ্তমান এনেকৈ বৰ্তমান সময়ত লোকসকলো মোতায়েন কৰিছে। তাৰ সমান্তৰালকৈ এটা এটাকৈ যিসমূহ ঘৰসমূহ, সেই ঘৰসমূহ ভাঙি পেলোৱা হৈছে। যিহেতু প্ৰায় তিনিটাকৈ বাসগৃহ উচ্ছেদ চলোৱা হৈছে, গতিকে আন ঘৰৰ গৰাকীসকলে কি ক'ব বিচাৰিব? তেওঁলোকে প্ৰায় 10-12 বছৰ উকলি গৈছে, 10-12 বছৰ তাত তেওঁলোকে বসতি স্থাপন কৰি আছে, তেওঁলোকে বিদ্যুতৰ যোগাযোগ পাইছে, পানীৰ যোগান পাইছে, গতিকে হঠাৎ কিয় এই উচ্ছেদ অভিযান? শচীন, যদি আন লোক আছে আমি আন লোকৰ পৰাও জানিব বিচাৰিম। নাজবিন চাওক, কিন্তু যিহেতুকে পাহাৰৰ টিলা, আমি পাহাৰৰ টিলাত বৰ্তমান আছো, পাহাৰ টিলাৰ আমি পৰিৱেশটো দেখিবলৈ যত্ন কৰিছোঁ। ঘৰসমূহ তেখেতসকলে মাটিবোৰ এনেদৰে খান্দি খান্দি পেলাই ঘৰসমূহ নিৰ্মাণ কৰিছিলে, প্ৰতিদিনে আমাৰ দৰ্শকসকলক দেখিবলৈ যত্ন কৰিছোঁ। এনেদৰে পাহাৰসমূহ আছে, পাহাৰত তেখেতসকলে ঘৰসমূহ এনেদৰে খান্দি পেলাই এনেকৈ সৰু সৰুকৈ তেখেতসকলে ঘৰ বনাই নিৰ্মাণ কৰিছিলে। আটাইতকৈ ডাঙৰ কথা হ'ল পানীৰ সুবিধা আছে, এনেদৰে দেখিছে পানীৰ সুবিধা আছে, কাৰেণ্টৰ সুবিধা আছে। আমি যেতিয়া তেখেতসকলক সুধিছিলোঁ তেখেতসকলে কৈছে যে বিধায়ক অকণ বৰাৰ দিনতে তেখেতসকলক এই সুবিধাসমূহ কৰি দিয়া হৈছে, গতিকে চৰকাৰৰ দিনতে যদি এনেবোৰ সুবিধা হৈছে তাৰপিছতে প্ৰজেক্টৰ কাৰণে এই ঘৰসমূহ ভঙা হৈছে। আৰু আটাইতকৈ ডাঙৰ কথা হৈছে 2011 চনৰ পৰা এই লোকসকল আছে আৰু প্ৰজেক্ট যিহেতুকে নিৰ্মাণ কৰিব আৰ্বান ফৰেষ্টৰ কাৰণে বৰ্তমান আজিৰ দিনটো তেখেতসকলৰ এই যি ঘৰসমূহ সেই ঘৰসমূহ ভাঙি থকা হৈছে। আৰু তাৰ সময়তে আটাইতকৈ ডাঙৰ কথাটো হ'ল যে এই মাটিসমূহ আমি যিমান দূৰ সম্ভৱ আমি দেখিবলৈ যত্ন কৰিছোঁ, এয়া আপোনালোকে দেখিছে এনেদৰে মাটিসমূহ বৰ্তমান সময়ত এনেকৈ কাটিছে, কাটি পেলাই তেখেতসকলে এই ঘৰসমূহ নিৰ্মাণ কৰিছে। মোৰ পাছফালেও আপোনালোকে দেখিছে যিমান দূৰলৈকে দেখিছে সিমান দূৰলৈকে তেখেতলৈ মাটিবোৰ কাটি পেলাই ঘৰ নিৰ্মাণ কৰিছে। আৰু যে আমি সুধিবলৈ যত্ন কৰিছোঁ তেখেতসকলে কৈছে যে বাৰিষা সময়ত যেতিয়া বৰষুণ দিয়ে ইয়াৰ ৰঙা মাটিসমূহ খহি যায় আৰু নলা নৰ্দমাত জমা হয়, তাৰ পৰিপ্ৰেক্ষিতত বহু সময়ত সমস্যাৰ সৃষ্টি হয়, পানীসমূহ চলাচল নহয়, এনেকুৱা সমস্যা উদ্ভৱ হয়, যাৰ পৰিপ্ৰেক্ষিতত দেখিবলৈ পোৱা গৈছে নটিচ দিছিলে, নটিচৰ ভিত্তিতে তেখেতসকলৰ ঘৰসমূহ এনেদৰে ভাঙি থকা হৈছে। শচীন, গতিকে তেওঁলোকৰ পৰাও জানিব বিচাৰিম যে এইসকল উচ্ছেদিত লোকৰ বাবে কিবা ব্যৱস্থা গ্ৰহণ কৰা হৈছে নেকি, তেওঁলোক কলৈ যাব, ক'ত থাকিব, থকাৰ ব্যৱস্থা কৰা হৈছে নেকি, আমি বিষয়াসকলৰ পৰাও কিছু জানিব বিচাৰিছোঁ এই উচ্ছেদ সম্পৰ্কত। শচীন, নিশ্চয়কৈ তেখেতসকলক কিছু নিলগত আছে, আমি তেখেতসকলৰ কাষলৈ যাবলৈ চেষ্টা কৰিম। আৰু ভিডিঅ' চালি চাজন আছে, চাজক আমি দেখিবলৈ যত্ন কৰিম। এয়া আপোনালোকে দেখিছে কাৰেণ্টৰ পোষ্ট আছে, মই পোনে পোনে আপোনালোকে দেখিবলৈ যত্ন কৰিছোঁ এয়া কাৰেণ্টৰ পোষ্ট, যিহেতুকে পাহাৰৰ টিলা, পাহাৰৰ টিলাত কাৰেণ্ট কেনেকৈ আহিলে যদি অবৈধ হয়, অবৈধ ঠাইত কেনেকৈ এই পাহাৰত আপোনালোকে দেখিছে নিশ্চয় এনেদৰে কাৰেণ্ট কেনেকৈ আহিলে, এটা ডাঙৰ প্ৰশ্ন। আৰু আটাইতকৈ ডাঙৰ পানীৰ সু সুবিধা আছে, যদি অবৈধভাৱে তেওঁলোকে যদি মাটিয়ে হয় তেন্তে চৰকাৰী ফালৰ পৰা কেনেকৈ এই ইলেক্ট্ৰিচিটি বিল দিছিলে, ইলেক্ট্ৰিচিটিৰ যোগান ধৰিছিলে, পানীৰ যোগান ধৰিছিলে, সেইটো আটাইতকৈ ডাঙৰ প্ৰশ্ন। আৰু আমি পোনে পোনে
জিএমডি ফালৰ পৰা আমি জিএমডি লোকসকলক কাষলৈ যাবলৈ চেষ্টা কৰিম, তেখেতসকল পৰা জানিবলৈ চেষ্টা কৰিম যিহেতুকে তেখেতলৈ নটিছ পিৰিয়ড দি পেলাই ঘৰসমূহ উঠাই দিয়া হৈছে, তেখেতসকলক কি কি সুবিধা দিয়া হ'ব যিহেতুকে নটিছ পিৰিয়ড দিছে, ইয়াত প্ৰজেক্টৰ কাম চলিব, আৰ্বান ফৰেষ্ট হ'ব আৰু ইতিমধ্যে বহু গছপুলি ৰোপণ কৰা হৈছে, আমি সেই দৃশ্যাংশ কেৱল প্ৰতিদিনে মই দৰ্শকসকলক এক্সক্লুচিভ দেখিবলৈ যত্ন কৰিম আৰু ইতিমধ্যে দেখিবলৈ পাইছে পুলিচ প্ৰশাসন মোতায়েন কৰা হৈছে যিহেতুকে অপ্ৰীতিকৰ পৰিস্থিতি উদ্ভৱ নহ'ব তাৰ কাৰণে এনেদৰে পুলিচ প্ৰশাসন মোতায়েন কৰিছে আৰু আপোনালোকে নিশ্চয় দেখিছে এনেদৰে ঘৰসমূহ বৰ্তমান নিৰ্মাণ কৰিছে, মোৰ পাছফালে এটা ঘৰ দেখিছে, ঘৰটো বৰ্তমান সময়ত এনেদৰে মাটিসমূহ খান্দি খান্দি পেলাই তেখেতসকলে ঘৰ নিৰ্মাণ কৰিছে, তাৰ পৰিপ্ৰেক্ষিতত দেখিবলৈ পোৱা হৈছে বহুখিনি সমস্যাৰ সৃষ্টি হৈছে কাৰণ বাৰিষাৰ সময়ত এই মাটিসমূহ খহি যায় আৰু তাৰ ফলত বহু সময় দেখিবলৈ পোৱা নলা ডমা জমা হৈ যায় আৰু আমি দেখিবলৈ চেষ্টা কৰিছোঁ এনেদৰে তেখেতসকলে পুলিসমূহ ৰোপণ কৰিছে আৰু এনেদৰে তেখেতসকলে যি আৰ্বান ফৰেষ্ট সেই আৰ্বান ফৰেষ্ট নিৰ্মাণ কৰিব আৰু যিমান দূৰলৈকে দেখিছে এইটোতো পাহাৰ টিলা, মই কৈছোঁ শংকৰনগৰ যিটো বৰবাৰী টিলা বুলি কোৱা হয় এই বৰবাৰী টিলাৰটোৰ এইটো আমি দেখিবলৈ চেষ্টা কৰোঁ, এখন পোষ্টাৰ আছে আপোনালোকে নিশ্চয় যিমান দূৰ যদি হয় জুম কৰিলে অনুৰোধ যাম, ছাৰজন আছে, ছাৰজনে দেখুৱাইছে বৰবাৰী পানী যোগান আঁচনি, এতিয়া প্ৰশ্ন হ'ল যদি অবৈধ হয় তেনেহ'লে কেনেকৈ বৰবাৰী পানী যোগান আঁচনি ইয়ালৈ আহিল, যদি অবৈধ হয় কেনেকৈ ইলেক্ট্ৰিচিটি বিল ইয়ালৈ আহিল, ইলেক্ট্ৰিচিটি যোগান ধৰিলে সেইটো আটাইতকৈ ডাঙৰ প্ৰশ্ন, আমি যেতিয়া প্ৰশ্ন সুধিছিলোঁ তেখেতসকলে কৈছে যে অকণবৰাৰ দিনতে আহিছিলে, যদি এই অবৈধ মাটি হয় অবৈধ মাটিত কেনেকৈ ইলেক্ট্ৰিচিটি আহিল, কেনেকৈ পানী যোগান আঁচনি আহিল সেইটো এটা ডাঙৰ প্ৰশ্ন আৰু দেখিবলৈ পাইছে এনেদৰে জি এম ডিৰ ফালৰ পৰা প্ৰশাসনৰ পৰা ধৰি প্ৰশ্ন উত্থাপন হয় যিহেতু ইতিমধ্যে কৈছে যে বিধায়ক অকণবৰাৰ দিনতে তেওঁলোকে তাত বসতিৰ বাবে তেওঁলোকে জেগা পাইছিলে, ঠাই পাইছিলে, গতিকে এনে হৈছে নেকি কোনোবা এখন চৰকাৰৰ দিনত তেওঁলোকে বসবাসৰ বাবে এটা ঘৰ পাব, এখনেই ঠাই পাব তেওঁলোকে আৰু আন এখন চৰকাৰ আহিলে সেই স্থানৰ পৰা তেওঁলোকক উচ্ছেদ কৰি পেলোৱা হ'ব, চৰকাৰ সলনি হোৱাৰ লগে লগে তেওঁলোকে সেই স্থানৰ পৰা আঁতৰি যাব লাগিব, তেনে এটা বিষয় দেখিবলৈ পোৱা গৈছে নেকি ক'ৰবাত গুৱাহাটী মহানগৰীৰ ঠায়ে ঠায়ে? শচীন হয় নাজবিন, চাওক আপোনাৰ প্ৰশ্নটো যে মই উত্তৰ দিব চাওক, শিলখাকুলৈ যাব লাগিব, শিলখাকুটো বহু ঘৰ ভাঙি দিয়া হৈছিলে, তাতো আঁচনি দিয়া হৈছিলে, চৰকাৰে এখন চৰকাৰ আহিলে সেই চৰকাৰখনত থাকিবলৈ দিয়ে, আন এখন চৰকাৰ আহিলে সেই ঘৰখন ভাঙিবলৈ দিয়ে, বৰ্তমান সময় এনেকুৱাই চলি আছে, মই কৈছোৱে যিহেতুকে আমি লোকসকলক জানিবলৈ চেষ্টা কৰিছোঁ, তেখেতসকলে কৈছে যে অকণবাৰ দিনত পানী যোগান দিছিলে, অকণবাৰ দিনত ইলেক্ট্ৰিচিটি বিল দিছিলে আৰু সুবিধা দিছিলে, কিন্তু বৰ্তমান সময়ত যদি অবৈধ হয় কিহৰ কাৰণে ভাঙি পেলোৱা হ'ল আৰু এই দেখিছে বৰ্তমান সময়ত জি এম ডি তাৰ সমান্তৰালকৈ প্ৰশাসনৰ লোকসকলো ইয়াত মোতায়েন কৰা হৈছে, যদি অপ্ৰীতিকৰ পৰিস্থিতি উদ্ভৱ নহয় তাৰ পৰিপ্ৰেক্ষিতত এনেদৰে মোতায়েন কৰা হৈছে আৰু পোনে পোনে তেখেত সকলৰ কাষলৈ যাবলৈ চেষ্টা কৰিম, যিমান দূৰ সম্ভৱ হয় জি এম ডিৰ যদি লোকসকল আছে লোকসকলক আমি জানিবলৈ চেষ্টা কৰিম, যদি আমাৰ আপোনাৰ কাষলৈ পোনে পোনে আহিছোঁ, আপোনাৰ কাষলৈ আহিছোঁ, কি কি সুবিধা দিয়া হ'ব ইয়াৰ পিছত আৰু জি এম ডিৰ লোকসকল আছে তেখেতসকলক কেমেৰাৰ সন্মুখত কথা ক'লে তেখেতসকলে অলপ অসুবিধা পাইছে, কিন্তু আটাইতকৈ ডাঙৰ কথা এটা ডাঙৰ প্ৰশ্ন, আটাইতকৈ ডাঙৰ প্ৰশ্নটো হ'ল যে অকণবৰাৰ দিনত পানী যোগান আঁচনি শচীন আচলতে আজিৰ দিনটোত প্ৰশ্ন যে এখন চৰকাৰৰ দিনত তেওঁলোকক বসবাসৰ বাবে এটা তেওঁলোকক ঠাই দিয়া হয়, তাত ঘৰ বনোৱাৰ বাবে তেওঁলোকক ব্যৱস্থা কৰি দিয়া হয় বা পানী যোগান হওক বা বিদ্যুৎ সেৱা তেওঁলোকে লাভ কৰে, কিন্তু আন এখন চৰকাৰ আহিলে তেওঁলোকক উচ্ছেদ কৰা হয় সেয়া ডাঙৰ প্ৰশ্নৰ সমান্তৰালভাৱে তেওঁলোক 10-12 বছৰ যিহেতু তাত বসবাস কৰিছিলে এতিয়া তেওঁলোকৰ বাবে কি ব্যৱস্থা কৰা হ'ব সেয়াও কিন্তু এটা গুৰুত্বপূৰ্ণ বিষয়। শচীন পৰৱৰ্তী সময়ত আপোনাৰ ওচৰলৈ আমি পুনৰ যাম।